ক্লাছ টেনৰ বৃত্ত সম্বন্ধীয় কালি পাঠটোৰ ওপৰত আমি সমস্যাবিলাক সমাধান কৰি আছিলোঁ। 12.2 অনুশীলনীৰ 4 নম্বৰলৈকে অংকবিলাক কৰিলোঁ। আজি 12.2 অনুশীলনীৰ 5 নম্বৰৰ পৰা কৰিবলৈ লৈছোঁ। 5 নম্বৰ অংকটো আছে 21 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তত এটা চাপে কেন্দ্ৰত এটা 60 ডিগ্ৰী কোণ কৰে। নিৰ্ণয় কৰা 1 নম্বৰ চাপটোৰ দৈৰ্ঘ্য, 2 নম্বৰ চাপটোৰ দ্বাৰা গঠন হোৱা বৃত্তকলাটোৰ কালি, 3 নম্বৰ অনুৰূপ জীয়াদলৰ দ্বাৰা গঠন হোৱা বৃত্তখণ্ডটোৰ কালি। প্ৰথমতে এটা ছবি আঁকি লৈছোঁ। আমাক এটা বৃত্ত দিছে, বৃত্তটোৰ ব্যাসাৰ্ধ 21 চেণ্টিমিটাৰ বুলি কৈছে আৰু এটা চাপে কেন্দ্ৰত 60 ডিগ্ৰী কোণ উৎপন্ন কৰিছে, 60 ডিগ্ৰী কোণ উৎপন্ন কৰিছে। এতিয়া কৈছে চাপটোৰ দিশ এইখিনিৰ পৰা এইখিনিলৈ, মানে কেন্দ্ৰত 60 ডিগ্ৰী উৎপন্ন কৰা চাপটোৰ দিশ, এইটো বাদ দিলোঁ আমি। এই চাপটো এইখিনিৰ পৰা এইখিনিলৈ কিমান আছে সেইটো উলিয়াব দিছে। দ্বিতীয়তে উলিয়াব দিছে যে সেই বৃত্তকলাটো, চাপটোৱে উৎপন্ন কৰা বৃত্তকলাটোৰ কালি, মানে এই গোটেই বৃত্তকলাটোৰ কালি উলিয়াব দিছে। 3 নম্বৰতে উলিয়াব দিছে চাপটোৱে যিটো উৎপন্ন কৰিছে এটা গৌণ বৃত্তখণ্ড, সেই গৌণ বৃত্তখণ্ডটোৰ কালি উলিয়াব দিছে। এতিয়া ইয়াৰ ব্যাসাৰ্ধটো 21 দিছে, 21 চেণ্টিমিটাৰকৈ দিয়া আছে আৰু 60 ডিগ্ৰী কোণ দিয়া আছে। গতিকে আমি লিখি লৈছোঁ যে ব্যাসাৰ্ধ আৰ ইকুৱেল 21 চেণ্টিমিটাৰ, কেন্দ্ৰত কৰা কোণ থিতা ইকুৱেল 60 ডিগ্ৰী। এতেকে চাপটোৰ দৈৰ্ঘ্য, এটা চাপে কেন্দ্ৰত উৎপন্ন কৰা কোণটোৰ লগত মিলাই এটা সূত্ৰ আছে, থিতা বাই 360 ডিগ্ৰী ইনটু 2 পাই আৰ। কেন্দ্ৰত থিতা কোণ উৎপন্ন কৰা চাপৰ দৈৰ্ঘ্য বুলি এটা সূত্ৰ এই পাঠটো আৰম্ভণি কৰোঁতে যিটো ভিডিঅ' কৰিছিলোঁ তাতে আমি সূত্ৰটো দিছিলোঁ, তোমালোকে নিশ্চয় মুখস্থ কৰি ৰাখিছা। সেই সূত্ৰটো ইয়াত বহুৱাই দিছোঁ, থিতাৰ ঠাইত 60 ডিগ্ৰী, তলত 360 ডিগ্ৰী ইনটু 2 পাই, কাৰণে 7/22, আৰৰ কাৰণে 21। এই 60টো ইয়াত 6 বাৰ যাব, 360, 2টো 2ত এবাৰ যাব আৰু 6ত 3বাৰ যাব, 3টো 21ত 7 বাৰ কটা যাব আৰু এই 7টো কটা যাব, থাকিবগৈ 1 পূৰণ 22, গতিকে 22 চেণ্টিমিটাৰ, অৰ্থাৎ চাপটোৰ দৈৰ্ঘ্য হৈ গ'লগৈ 22 চেণ্টিমিটাৰ। এতিয়া এই বৃত্তকলাটোৰ কালি উলিয়াবৰ কাৰণে সূত্ৰটো দিছোঁ, থিতা বাই 360 ডিগ্ৰী ইনটু পায়াৰ স্কোৱাৰ, থিতাৰ ঠাইত 60 আৰু 360, পায়াৰ কাৰণে 7/22, আৰ 21 দুটা দি দিছোঁ, এইটো ইয়াত 6 বাৰ গৈছে, 7টো ইয়াত কাটিছোঁ 3 বাৰ গৈছে, 2ৰে কাটিছোঁ 6ত 3 বাৰ, 22ত 11 বাৰ, 3টো 3ত গৈছে আৰু থাকিলগৈ 11 আৰু 21, 11 আৰু 21 পূৰণ কৰি দিছোঁ, 231 বৰ্গ চেণ্টিমিটাৰ হৈছে, অৰ্থাৎ বৃত্তকলাটোৰ কালি হৈ গ'ল 231 বৰ্গ চেণ্টিমিটাৰ। 3 নম্বৰ প্ৰশ্নটোত 5 নম্বৰ 3টোত দিছে যে অনুৰূপ জীয়াদলৰ দ্বাৰা গঠন হোৱা বৃত্তখণ্ডটোৰ কালি, এই বৃত্তখণ্ডটোৰ কালি কেনেকৈ হ'ব। আমি ইতিমধ্যে বৃত্তকলাটোৰ কালি উলিয়ালোঁ, তাৰ পৰা এই ত্ৰিভুজটোৰ কালি বিয়োগ কৰি দিম। যিহেতু ইয়াত 60 ডিগ্ৰী কোণ উৎপন্ন হৈছে আৰু এই দুয়োডাল বৃত্তৰ ব্যাসাৰ্ধ, দুইডাল ব্যাসাৰ্ধৰ পৰা বিপৰীত কোণকেইটাও সমান হ'ব, গতিকে এই দুটাও 60 ডিগ্ৰী কোণ হ'ব, অৰ্থাৎ এইটো এটা সমবাহু ত্ৰিভুজ হ'ব। অনুৰূপ জীয়াদলৰ দ্বাৰা গঠন হোৱা বৃত্তখণ্ডটোৰ কালি উলিয়াবলৈ যাওঁতে বৃত্তকলাৰ কালি বিয়োগ সমবাহু ত্ৰিভুজটোৰ কালি, গতিকে বৃত্তকলাৰ কালিটো 231 আমি পাই আছিলোঁ, আৰু বিয়োগ সমবাহু ত্ৰিভুজটোৰ কালি, ৰুট অভাৰ 3/4 বাহু স্কোৱাৰ, এই সূত্ৰটো তোমালোকে মুখস্থ কৰি ৰাখিবা, ৰুট অভাৰ 3/4 বাহু স্কোৱাৰ, 231 বিয়োগ ৰুট অভাৰ 3/4 বাহুৰ কাৰণে 21 পূৰণ 21, 231 বিয়োগ 21 দুটা পূৰণ কৰি দিছোঁ, 441 ৰুট অভাৰ 3/4, আৰু এইখিনি ব্ৰেকেটত ভৰাই বৰ্গ চেণ্টিমিটাৰ বুলি দিছোঁ, এইখিনি কৰি দিব পাৰি, ৰুট অভাৰ 3 মান পাতি 441ৰ লগত পূৰণ কৰি 4ৰে হৰণ কৰিব লাগিব, আৰু এইখিনিৰ পৰা এইটো বিয়োগ কৰি দিলে এটা মান ওলাব, কিন্তু উত্তৰত এইখিনিতে আছে, গতিকে মই এইখিনিতে ৰাখি দিছোঁ, অৰ্থাৎ আমি বৃত্তখণ্ডটোৰ কালি পালোঁগৈ 231 - 441 ৰুট অভাৰ 3/4 বৰ্গ চেণ্টিমিটাৰ। 6 নম্বৰ অংকটো লৈছোঁ। 6 নম্বৰত আছে 15 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তৰ এডাল জীয়াই কেন্দ্ৰত 60 ডিগ্ৰী কোণ উৎপন্ন কৰে, বৃত্তটোৰ অনুৰূপ গৌণ আৰু মুখ্য বৃত্তখণ্ডবোৰৰ কালি নিৰ্ণয় কৰা, ব্যৱহাৰ কৰা পাই ইকুৱেল 3.14 আৰু ৰুট অভাৰ 3 ইকুৱেল 1.73। প্ৰশ্নটোত 15 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তৰ কথা কৈছে আৰু এটা চাপে কেন্দ্ৰত 60 ডিগ্ৰী কোণ উৎপন্ন কৰিছে, অনুৰূপ গৌণ বৃত্তখণ্ডটো আৰু মুখ্য বৃত্তখণ্ডটো কালি উলিয়াবলৈ দিছে। মই য'ত ছেডেড কৰি দিছোঁ বা আচ্ছাদিত কৰি দিছোঁ সেইখিনি হ'ল গৌণ বৃত্তখণ্ড, তাৰ ওপৰৰখিনি হ'ব মুখ্য বৃত্তখণ্ড। এতিয়া গৌণ বৃত্তখণ্ডটোৰ কালি উলিয়াবলৈ যাওঁতে আমি এই বৃত্তকলাটো ল'ব লাগিব, গৌণ বৃত্তকলাৰ পৰা এইটো এটা সমবাহু ত্ৰিভুজেই হ'ব। কিয় সমবাহু ত্ৰিভুজ হ'ব? এই দুডাল যিহেতু বৃত্তৰ ব্যাসাৰ্ধ সমান, এই দুটা কোণ সমান হ'ব,
যিহেতু ইয়াত ষাঠি ডিগ্ৰী আছে দুটাও ষাঠি ডিগ্ৰী হ'ব গতিকে সমবাহু ত্ৰিভুজ হ'ব সমবাহু ত্ৰিভুজৰ সূত্ৰ ব্যৱহাৰ কৰিম দিয়া আছে ব্যাসাৰ্ধ আৰ ইকুৱেল 15 চেণ্টিমিটাৰ কেন্দ্ৰত উৎপন্ন কৰা কোণ থিতা ইকুৱেল 60 ডিগ্ৰী গৌণ বৃত্তখণ্ডটোৰ কালি যিখিনি মই আচ্ছাদিত কৰিছোঁ সেই অংশটোৰ কালি বৃত্তকলাৰ কালি বা গৌণ বৃত্তকলাৰ কালি বুলি লিখি দিব পাৰি গৌণ বৃত্তকলাৰ কালি বিয়োগ সমবাহু ত্ৰিভুজটোৰ কালি বৃত্তকলাৰ কালি থিতা বাই 360 ডিগ্ৰী ইনটু পাই আৰ স্কুৱাৰ আৰু সমবাহু ত্ৰিভুজৰ কালিৰ সূত্ৰটো তোমালোকক মুখস্থ কৰি ৰাখিব দিছোঁ অথবা 3/4 বাহু স্কুৱাৰ 60 ডিগ্ৰী ইয়াত দিছোঁ পাই মানটো 3.14 বহাব দিছে বাকী আৰ স্কুৱাৰ কাৰণে দুটা আৰ দি দিছোঁ 15 × 15 ৰুট অভাৰ 3 মানটো 1.73/4 বাহু স্কুৱাৰ মানে 15 × 15 এতিয়া এই ষাঠিটো 360 ছবাৰ যাব ইয়াক যদি দুই ৰেখাটো তিনিবাৰ যাব ইয়াত দুইৰে কাটিলে 1.57 হ'ব তিনিটো 15 কাটা যাব 5 বাৰ এতিয়া কি কি থাকিলে 1.57 × 5 × 15 ইয়াত 1.73 × 15 × 15 পূৰণ কৰি দিওঁতে 389.25 ডিভাইডেড বাই 4 আছে আৰু এইকেইটা পূৰণ কৰি দিওঁতে 117.75 পাইছোঁ বিয়োগ 97.31 হৈছে এইটো যিটো বৃত্তকলাৰ কালি 117.75 এইটো আমি পিছৰ মুখ্য বৃত্তখণ্ডৰ কালি উলিয়াবলৈ যাওঁতেও ব্যৱহাৰ কৰিম গতিকে এইটো আমি নোট মানে মনত ৰাখি ল'ম যে বৃত্তকলাটোৰ কালি এইটো ওলাইছে আৰু সমবাহু ত্ৰিভুজটোৰ কালি এইটো ইয়াৰ পৰা বিয়োগ কৰি দিওঁতে গৌণ বৃত্তখণ্ডটোৰ কালি হৈ গ'লগৈ প্ৰায় 20.44 প্ৰায় বুলি এইটো কাৰণে কৈছোঁ যে আমি হৰণ কৰোঁতে পিছৰ ফালৰ কিছুমান সংখ্যা গণ্য কৰা নাই এইবাৰ মুখ্য বৃত্তখণ্ডটোৰ কালি উলিয়াবলৈ কৈছোঁ মুখ্য বৃত্তখণ্ডটো মানে এইখিনি ছবিত যদি চাওঁ মুখ্য বৃত্তখণ্ডটো হ'ব এইখিনি গৌণ বৃত্তখণ্ডটো আচ্ছাদিত কৰা হৈছে বাকীখিনি মুখ্য বৃত্তখণ্ডৰ কালি গতিকে বৃত্তটোৰ কালিৰ পৰা গৌণ বৃত্তখণ্ডটোৰ কালি বিয়োগ কৰি দিলে হ'ব বৃত্তৰ কালিৰ সূত্ৰটো হ'ল পাই আৰ স্কুৱাৰ মাইনাছ গৌণ বৃত্তখণ্ডৰ কালি অলপ আগতে উলিয়াই লৈছিলোঁ 20.44 পাই মানটো 3.14 দিব দিছে 15 × 15 আৰ স্কুৱাৰ থকাৰ কাৰণে মাইনাছ 20.44 এইকেইটা পূৰণ কৰি দিওঁতে 706.5 মাইনাছ 20.44 গতিকে পালোগৈ 686.06 চেণ্টিমিটাৰ স্কুৱাৰ তাৰমানে মুখ্য বৃত্তখণ্ডটোৰ কালি হ'ব 686.06 বৰ্গ চেণ্টিমিটাৰ আমি আজি মাত্ৰ দুটা অংক কৰিলোঁ কিন্তু এই দুটা অংক গুৰুত্বপূৰ্ণ পৰীক্ষাত আহি থাকে এই অংককেইটাত আমি বৃত্তখণ্ডৰ কালি উলিয়াবলৈ শিকিলোঁ বৃত্তখণ্ডৰ কালি উলিয়াবলৈ কোনো নিৰ্দিষ্ট সূত্ৰ নাই যিটো তাৰ অনুৰূপ বৃত্তকলা থাকে বৃত্তকলাৰ পৰা ত্ৰিভুজটোৰ কালি বিয়োগ কৰিবলগীয়া হয় আৰু এই ত্ৰিভুজ দুটা সমবাহু ত্ৰিভুজ হোৱাৰ কাৰণে আমি সূত্ৰ প্ৰয়োগ কৰিছোঁ সমবাহু ত্ৰিভুজৰ কালিৰ সূত্ৰটো তোমালোকে মনত ৰাখি ল'বা ৰুট অভাৰ 3/4 বাহু স্কুৱাৰ আৰু কেতিয়াবা যদি ডিগ্ৰীটো বেলেগ থাকে 90 ডিগ্ৰী থাকে তেতিয়া ভূমিপূৰণ উন্নতিত কৰিম হাফ ইনটু ভূমিপূৰণ উন্নতিত কৰিম তাতকৈ যদি বেলেগ ডিগ্ৰী থাকে পিছৰ অংকত পাম আমি 7 নম্বৰ অংকটোত 120 ডিগ্ৰী আছে তেতিয়া আমি ত্ৰিকোণমিতি ব্যৱহাৰ কৰিবলৈ কৰিব লাগিব গতিকে তোমালোকে এই দুটা অংক শিকি লোৱা আমি পিছৰ ভিডিঅ'ত বাকী অংকবিলাক তোমালোকৰ ওচৰলৈ লৈ আকৌ আহি আছোঁ